নমস্কাৰ নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। যিহেতু আজি জন্মাষ্টমী, জন্মাষ্টমীৰ বহুত বহুত মৰম আৰু শুভেচ্ছা আপোনালোক সকলোকে থাকিল। কিন্তু বৰ্তমান যদি পৰিস্থিতিৰ কথা কওঁ, অসমৰ পৰিস্থিতি একদম শোচনীয় হৈ আছে। কাৰণ চাওক, যিয়ে যি নকওক লাগে, বৰ্তমান যিটো পৰিৱেশ হ'বলৈ গৈ আছে, এদিন হিন্দুৱে মুছলিমক গালি পাৰে, এদিন মুছলিমে হিন্দুক। কিন্তু এই গোটেই যে কাহিনীটো হৈ আছে, ইয়াত কিন্তু লাভ হ'ব অকল চৰকাৰৰ, কিন্তু আমি যিসকল আছোঁ, আমি সাধাৰণ জনসাধাৰণে ইটোৱে সিটোক মাৰ পিট কৰি লাভ কাৰ হ'ব? লাভ কাৰো নহয়। কাৰণ সংবিধানখন আছে, সংবিধানে যি কৰিব কৰিব, পিছত চৰকাৰৰ লাভ হ'ব। কাৰণ এনেকুৱা এটা ছিটুৱেশ্যন ক্ৰিয়েট কৰি দিয়ে, যাৰ ফলত মানে আমিবোৰে লাগি থাকোঁ, তেওঁলোকে বেলেগ কাম কৰে। আপোনালোকে ভাবিছেনে? কাৰণ আমাৰ ইছ্যুটো, যদিও এইটো আমাক সকলোৱে সঁচাকৈ ন্যায় লাগে, কাৰণ এনেকুৱা এটা এখন আইন লাগে বিশেষকৈ যাৰ পৰা নাৰীসকল সুৰক্ষিত হয়। কিন্তু সেইটো ফাণ্ডা লৈ বৰ্তমান চৰকাৰে কিন্তু বেলেগ এটা কামহে কৰি থকা আমি দেখিবলৈ পাইছোঁ। কাৰণ তাৰ মাজত হিন্দু মুছলমান কি আহে, ক'ৰ পৰা আহিলে? কাৰণ অপৰাধী অপৰাধী, আমাৰ হিন্দুৱেও অপৰাধ কৰিলেও অপৰাধী, মুছলিমে অপৰাধ কৰিলেও অপৰাধী। কিন্তু অপৰাধীক উচিত শাস্তি দিব লাগে, সেইটো সকলোৱে কামনা কৰে। কিন্তু আপোনালোকে চাব, কাৰণ বৰ্তমান ইছ্যুটো আছিলে তাৰ ওপৰতে, যে স্মাৰ্ট মিটাৰক লৈ। আৰু এই স্মাৰ্ট মিটাৰৰ যিটো ইছ্যু, সেইটো ডাইভাৰ্ট কৰিবলৈ গৈ বৰ্তমানৰ চৰকাৰে এইটোৰ ওপৰত বেছি ফ'কাছত আনি দিছে। আৰু এই ফ'কাছত অনাৰ কাৰণে মানুহবিলাক চব অৰিজিনেল আমাৰ যিকেইটা মানে আছিলে দাবী, সেই দাবীকেইটা পাহৰি বৰ্তমান নিজৰ মাজতে এতিয়া যুদ্ধৰ সূত্ৰপাত হ'ব। আৰু এনেকুৱাতে আইন শৃংখলা একদম অৱস্থা নাইকিয়া হ'ব। কাৰণ এইটো গতিত যদি হৈ থাকিবলৈ হয়, বিশেষকৈ বাংলাদেশৰ নিচিনা ছিটুৱেশ্যন হ'বলৈ আৰু বেছি সময় নালাগে। গতিকে সকলো সাৱধান হ'ব হ'ল, কাৰণ চৰকাৰৰ কথাত লাগি, কাৰোবাৰ কথাত লাগি আপোনালোকে কিবা এটা এখোজ আগবঢ়াৰ আগতে বিশেষকৈ দকে ভাবি চাবৰ হ'ল। কাৰণ ইটো পাৰ্টীয়ে সিটো পাৰ্টিক গালি দিব, সিটো পাৰ্টীয়ে সিটো পাৰ্টিক গালি দিব, এই গালি দিয়াটোৱে মেইন কথা নহয়, ৰাজনীতিয়ে মেইন কথা নহয়। কাৰণ ৰাজনীতিৰ মাজত সোমাই আমাৰ সাধাৰণ জনসাধাৰণখিনি যিটো গতি হ'বলৈ গৈ আছে, সেইটোহে বহুত মৰাত্মক হ'বলৈ গৈ আছে। আপোনালোক একদম সাৱধান হ'ব, আপোনালোক ভাবি চিন্তি খোজটো দিব। কাৰণ চাওক, চৰকাৰে এনেকুৱা এটা ইছ্যু ক্ৰিয়েট কৰিব বিচাৰে, আৰু সেই ইছ্যুটো ক্ৰিয়েট হ'লে লাভ তেওঁলোকৰ হয়। কাৰণ এইটো সময়তে কাখনেই তেওঁলোকে যিহেতু বলবৎ কৰি পেলালে, তেনেহ'লে বাহিৰৰ মানুহখিনিক আহিবলৈ তেওঁলোকে অলৰেডি দি দিলে। গতিকে তাত গৈ এতিয়া মাত মাতি কিবা লাভ আছে জানো? সেই মানুহখিনিক যদি আমাৰ মাজত এনেকৈ দন হৈ থাকোঁতে, তেওঁলোকে যদি সেই বাংলাদেশীখিনিক আহিবলৈ অনুমতি দি কাগজ পাতি দি দিয়ে, যাতে সেইখিনি যদি আহি যায়, তেনেহ'লে আপোনালোকে ভাবক। আৰু তাতে এতিয়া বাংলাদেশৰ এনেকুৱা ছিটুৱেশ্যন এটা হৈ আছে, আমাৰ অসমতো যদি, অসমো নালাগে এনেকুৱা গতি হৈ থাকিলেতো, গোটেই অসমত বেছি টাইম নালাগে এনেকুৱা এটা হ'বলৈ। আৰু সেইটো টাইমত যদি বাহিৰা দেশেহে চান্স পাব, যদি আমাৰ মাজতে দনচন লাগি থাকোঁ, তেনেহ'লে ছাইডত জানেই কোন আছে, চাইনা আছে, এফালে পাকিস্তান আছে, আৰু সিহঁতৰ বেছি সুবিধা হ'ব আমাৰ যদি ঘৰুৱা কণ্ডলটো ষ্টাৰ্ট হৈ যায়। সেইকাৰণে আপোনালোকে ভাবি চাওক যে এইবিলাক কৰাটো কোনটো এংগুলৰ পৰা যুক্তি। যিবিলাকে বেয়া কাম কৰি আছে, এনেকুৱা কুকাণ্ড, জঘন্য কাণ্ড, সিহঁতৰ কাৰণে কঠোৰৰ পৰা কঠোৰ শাস্তি আমিও বিচাৰোঁ, দুখীয় শাস্তি পাব লাগে। কিন্তু সেইবুলি এইটো নহয় যে এটা গোষ্ঠীৰ লগত ইটো গোষ্ঠীগত সংঘৰ্ষ যিটো হ'বলৈ গৈ আছে, সেইটো হোৱাটো মই নিবিচাৰোঁ। বা আপোনালোকে কি বিচাৰে, যে এইবিলাক হ'লে লাভ কাৰ হ'ব? লাভ কাৰো নহয়, লোকচান হোৱাটো খাটাং। কাৰণ এইবোৰ চৰকাৰে যিটো কাম কৰিব লাগে সেইটোকে কৰা নাই, আৰু গতিকে তেওঁৰ পৰা কি আশা কৰিব পাৰি? আৰু তেওঁৰ প্ৰতিটো কথাকে আপোনালোকে বিশ্বাস কৰি নল'ব, তেওঁৰ কথাবোৰ ভালকৈ ভাবি চিন্তি চোৱাৰ টাইম আহি গ'ল। কাৰণ তেওঁ ইলেকশ্যন আহি আছে, ইলেকশ্যনৰ কাৰণে, ৰাজনীতিৰ কাৰণে, শ্বেয়াৰখনৰ কাৰণে যিকোনো কাম কৰিবলৈ তেওঁ ৰেডি থাকিব। তেওঁ বুলিয়ে নহয়, যিকোনো ৰাজনীতিবিদ, আপোনালোকে ৰাজনীতিবিদক বিশ্বাস কৰাতকৈ নিজক চাওক আমি কি কৰি আছোঁ, যাতে আমাৰ মাজত এনেকৈ ভাই ভাইৰ মাজত যদি দন হ'বলৈ হয়, লাভ তেওঁলোকৰ হ'ব। কাৰণ তেনেকুৱা এটা ইছ্যুকে বনাই তেওঁলোকে ৰাজনীতি কৰিবলৈ চান্সটো বেছিকৈ লৈ থাকিব। আৰু সেইবুলিয়ে নহয়, বিভিন্ন কি কৰি আছে নাজানো, কাৰণ যিটো ইছ্যু আছিলে সেই ইছ্যুটোৰ পৰা লাহেকৈ ড্ৰাইভাৰটো আহে দেখা পোৱা গৈছে। কাৰণ যিটো স্মাৰ্ট মিটাৰক লৈ এটা আন্দোলন বৰ্তমান হৈ আছে, সেই আন্দোলনটো গাপ দিবৰ কাৰণে চৰকাৰে এনেকুৱাবিলাক ইছ্যু ডাইভাৰ্ট কৰাৰ নিচিনা পৰিলক্ষিত হৈছে। আপোনালোকে কি ভাবে অকণমান চিন্তা কৰি চাব, কাৰণ মোৰ কথাটো আপোনালোকে কিবা এটা ভাবি লৈ পানি যি টি কৈ নিদিব, অকণমান দকে ভাবকচোন মোৰ কথাটো কোনোবা নহয় ক'ৰবাত অকণমান বাৰু শুদ্ধ আছেনে নাই। আৰু যদি ভুল আছে আপোনালোকে কমেণ্ট কৰি জনাব। চৰকাৰ হ'ল বুলিয়ে যে চব শুদ্ধ হ'ব সেইটোতো কথা নাই,
কারণ জনসাধারণবো কেলে আছে যদি সরকারের ভুলটো দেখাই দিব কারণে গতিকে সরকারে আমুকটো কইছে বলি কলে আমি হেফালে গুছি যাও সরকারে ইটো ভাল বলি কলে আমি হেফালে গুছি যাও হেটোটো হব নোৱাৰে সকলো ভাবি চিন্তি করলে হে কাম এটা ভাল হব আজি আমুকটো বেয়া বলি কলে সব বেয়া হেফালে গুছি গল আজি আমুকটো ভাল হেফালে গুছি আহিলে হেটোটো কথা নহয় ন ভাবি চিন্তি কিবা এটা যুক্তিগত কাম করলে হে কামটো সাবধান হব আজি যদি আমার এটা গৃহকণ্ডল লাগি থাকতে চাইনায় যদি আহি আক্রমণ করে কিটো হব এফালে ভিতরতে দল লাগবে না বাইরতে দল লাগবে মানে আমার যদি ঘর ভিতর দল লাগে বাহিরা মানুষের চল পাত সাংঘাতিক সেই কারণে গতি নিজের মাজত যাতে দনখন নহয় আমার যাক ইস্যু আছে সেইবিল সমাধান করবলে মই ভাবো বেশি চেষ্টা করব লাগে যে দুখীয়া শাস্তি পাব লাগে স্মার্ট মিটার লো যে আমার আন্দোলন হয়ে আছে সেইটার কিনা একটা ভাল ডিসিশন হব লাগে এইবিলাকে হব লাগে কি মারপিট আরম্ভ হয়েছে আর এইটো যদি আন্দোলন আরম্ভ হবলে হয় মারপিটর কেনেকা একটা গোষ্ঠীগত সংঘর্ষ কিমান বেয়ালে যাব চাবসত তারপর আকো নকও রাষ্ট্রপতি শাসন হোক রাষ্ট্রপতি শাসন হলে জানি এক বছর কাল যদি রাষ্ট্রপতি শাসন বেশিকে হবলে হয় পাওয়ারটা রাষ্ট্রপতি হাতলে যাব আর রাষ্ট্রপতি হাতলে যাওয়ার লগে লগে সরকারের জানে নয় আরো এক বছর ইচ্ছা করলে বহাই লব পাৰিব গতিকে ভাবি চাব আপনাদের মানে কলো কথাখিনি কিমান দূর সত্য মূল কথা ভুলও হব পাৰে আপনাদের নিজের ইচ্ছা নিজের ভাব মোর মনের ভাব যেটা আসলে মানে সেটা প্রকাশ করেছো আপনাদের মনের ভাবটি কি আপনাদের প্রকাশ করব পাৰে ইচ্ছা করলে আর বাকি কি কম আর এইব কথা মানে পাতিবলে মানে বহুত বেয়া লগা একটা সিটুয়েশন ক্রিয়েট হবলে গৈ আছে মই ভাবো সেই সিটুয়েশনটা নহক আকো আগর নিচিনা শান্তি শৃঙ্খলা আকো অসমলে ঘুরাই হোক মই এটাই কামনা করি।